ঐ বুঝিছ, চাপৰিত ঘাঁহ কাটিবলৈ গৈছিলো, মইতো ঘাঁহ কাটি আছো, মাজতে দেখোন হাতত কোমল কিবা এটা লাগিল, একো নাভাবি ঘৰলৈ আহিলো, পিছত গোহালিত গৰুক ঘাঁহ দিওঁতেহে দেখিলো এইডাল দেখোন বাঘৰ নেগুৰ। এনেকৈ কথা কোৱা এজন মানুহ অসমৰ প্ৰতিখন গাঁৱতে তাহানি আছিল। যদি তেওঁৰ নাম বাবা, সঘনাই ফাঁকি কথাৰ বাবে গঞাই তেওঁৰ নাম থৈছিল ফাঁকি বাবা বুলি। চেঙেলীয়াবোৰে উচতাই দিয়ে, ফলত সিখন গাঁৱৰ ফাঁকি ভোলাৰো কথাৰ প্ৰকোপ আকৌ বাঢ়ি গৈ থাকে। কথাই কথাই এদিন কৈয়ে দিয়ে, ঐ যোৱা ৰাতি ধুমুহাত মোৰ চকুৰ আগতে আমাৰ আহাতজোপা উৰি গৈছিল। মুঠতে উফাই ডাং মৰা কথাৰে এখন গাঁও তলওপৰ কৰি ৰখা চৰিত্ৰৰ আকৌ অসমত অভাৱেই নাছিল। চহৰীয়া অতিথিক কোনোবাই প্ৰায়ে কৈছিল ওচৰৰ নৈখনৰ পৰা ধৰা 50 কেজি ওজনৰ মাছটোৰ কথা। চাৰিজন মানুহে ভাৰ বৈ অনা মাছটোৰ ব্যাখ্যা শুনি আলহীৰ লোভ লাগিছিল। কেতিয়াবা আকৌ বুঢ়া মেথাই ধমক সোধাবলগীয়া পৰিস্থিতিও হৈছিল। দেদাইহঁতে কৈছিল, কিমাননো বাৰে ভচহু কথাবোৰ শুনি থাকিমো, ফাঁকিৰ ভঁৰাল হ'লে কি হ'ব? আচলতে সেইবোৰ মানুহেই আছিল গাঁওখনৰ প্ৰাণ। কথা চহকী উফাই ডাঙৰ কথাৰে তৰংগময় হৈ পৰিছিল খাটি অসমীয়াৰ নিস্তৰংগ জনজীৱন। এতিয়া গাঁওবোৰ নীৰস হ'ল, নোহোৱা হ'ল ফুপজহী কথাকৈ তামোল চুবাই ফুৰা মানুহবোৰ। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।